চফা কৰিলা ভালকৈ প্ৰস্তুতি এটা ভিউ লৈ লওঁ আমি বিল্ডিং পাইছোঁ উলিয়াও আমাৰ গাঁৱৰ বিল ল'ম দেই এইটো আমি অফ ৰোডিং কৰিছোঁ ন হয় নাই গত পাহাৰ উঠাবত লাগিছে আমাৰ গাঁওখনৰ ভিউটো দেখাই দিয়া হয় এইফালে বলা আজিৰ নেচাৰটো বহুত ধুনীয়া আহিছে ছাকচেছ হ'ব পাৰিম নাই চিয়'ৰ সকলো ইউটিউবাৰটো প্ৰথম ভিডিঅ'কেইটা অলপ ঘাটিয়ে থাকে ন চবতো পাৰফেক্ট নহয় ন পাৰফেক্ট হ'ব লগা হয় ন হয় নে নহয় ৰাইট এইটো বাহিৰৰ চাউণ্ড আহিব এটা গ্লাছ কিয় নুঠাই দিওঁ ভিডিঅ' কৰিছা নেকি বুঢ়া হ'লো এতিয়া এনেকৈ নহ'ব ৰ'বা পাচলিখিনি লুকুৱাব লাগিব নাই একো নাই ভাল লাগিছে এইটো ফ্ৰিজত এনেকৈ আহিব লাগিব মজা তো ওলাইছোঁ সাহস কৰি বহুত যিহেতু ইউটিউবৰ চেনেলটোৰ নাম দিলোঁৱে যেতিয়া এটা পেংঢালি কৰিলেও নহ'ব তো চিৰিয়াছকৈ কিছুমান ভিডিঅ' বনাম বাৰু মই তো আজি ট্ৰাই কৰোঁ চাওঁ এতিয়ালৈকে একো মাইণ্ডত নাই কি লৈ পিনি কি কণ্টেণ্ট লৈ পিনি বনাম তো এতিয়া চাওঁ ভাইটিৰ লগত ডিছকাছ কৰি যাওঁ তো গাঁৱৰ পৰা ওলাইছোঁ এতিয়া ডিছকাছ কৰি যাওঁ তো কণ্টেণ্ট এটা বিচাৰোঁ তো সেই কণ্টেণ্টৰ ওপৰত আমি ভিডিঅ'টো বনাম বুলি ট্ৰাই কৰিম চ' গৈছোঁ ৰাস্তাত গৈ আছোঁ यहाँ पर भी पूरा पूजा का प्रस्तुति चल रहा है तो पूरा भीड़ है यहाँ पर आज का नेचर तो बहुत अच्छा है तो देख लीजिए आप लोग अभी हम लोग पहुँच चुके हैं धौमन तिनाली तो यहाँ से राइट जाएगा तो तिंगखोंग मोरान डिब्रूगढ़ और शिवसागर भी जा सकता है तो सीधा जाएगा तो नाहरकटिया तो इधर से मोरान जाता है मोरान राजगढ़ डिब्रूगढ़ शिवसागर तो इधर से हम लोग अब नाहरकटिया पहुँचने वाला है इधर से तिनसुकिया जा सकता है तिनसुकिया ভাল উঠিছে মজা নে সিটো পাই যাওঁ ৰাস্তাটো ঘূৰি লওঁ নেকি গাড়ীখন ঘূৰাই লওঁ নেকি নাই নালাগে ঠিক আছে কোনফালে পুখুৰীটো ভাল হ'ব এইফালে ঠিক আছে ধুনীয়া উঠিছে মই ভিডিঅ'ৰ কাৰণে যি হ'লেও কৰিম ন ভাল ভিডিঅ' দিবত পূৰা ট্ৰাই কৰিব লাগিব ন তেতিয়াই চাব মানুহবোৰে ৰাইট হয় নাই কোন নাই তো এতিয়া শুনা তো এতিয়া ওলাই আহিলোঁ হয় নাই মইতো কালি এতিয়া দিলোঁৱে নামটো তো এতিয়া মই এতিয়া কণ্টেণ্ট বিচাৰিছোঁ কণ্টেণ্ট এতিয়া আমি এতিয়া এনেকুৱা ধৰণৰ জেগাত আছোঁ এতিয়া আমি গাঁৱৰ পৰিৱেশত আছোঁ আমাৰতো ইয়াত এতিয়া কণ্টেণ্ট বুলিবলৈ এতিয়া কি দেখাম প্ৰতিভা দেখাবলৈ প্ৰতিভাটো নাই নিজৰ টেলেণ্ট এটা কিবা দেখাওঁ বুলি ক'লে এতিয়া নাই তো কি ক'ম তো এদিন এখন মই এজেগাত গৈছিলোঁ এজেগাত মই গৈছিলোঁ তো তাত এটা মানে কি হ'ল সেই দাদাজনৰ পৰা যদি পাৰ্মিশ্যন পাওঁ এতিয়ালৈকে মই নাজানে তোমাৰ উঠিছোঁহে ন এতিয়া হয় নাই তুমি জানা সেইটো কথা তোমাক মই ফোন কৰিছোঁ জাষ্ট কৈছোঁ যে ব'লা ভিডিঅ' বনাওঁ হয় নাই কাৰণ যিহেতু এতিয়া পূজাৰ বতৰ হয় তো এতিয়া মানে কি হ'ল এতিয়া দাদাজন ওচৰলৈ যাম তাত কি হ'ল ইণ্টাৰেষ্টিং কথা হ'ল তাত এটা হ'ল এতিয়া সেই দাদাজনে এতিয়া মোৰ কথাটো এতিয়া মানি ল'ব নে নল'ব আৰু মানে মেইন কথা তো এতিয়া একচেপ্ট কৰে বা নকৰে বা কয় হুইট এইটো ক'ত লোৱা হয় ফুট বুলি কৈ পঠিয়াই দিব পাৰে একো ঠিকনা নাই একো চিনাকিও নাই আৰু যিহেতু লাইফটো মানুহৰ চেলেঞ্জ হয় আৰু মোৰ স্পেচিয়েলি ভিডিঅ'বোৰ চব চেলেঞ্জৰ ওপৰত পিছত বনাম অলপ তো মই ইউটিউবটো কৈছোঁ এতিয়া চেলেঞ্জ হিচাপে লৈ পিনে কৈছোঁ তো কথাটো হ'ল কি এতিয়া তো সেইটোৱে চেলেঞ্জ হিচাপে লৈ পিনে গৈছোঁ মানে চাওঁ কি হয় যি হ'ব দেখা যাব
তো যদি দাদাজনে ভিডিঅ'টো বনাব দিয়ে এটা ছাকচেছ হ'ম বুলি ভাবিছোঁ। তো চাওঁ, তো দাদাজন আৰু সেইটো পপুলাৰ হ'ব লাগে, সেইটো আনকমন হয়। তো এতিয়া মোৰতো এক্সপিৰিয়েঞ্চ নাই কেমেৰা হেণ্ডেলিং কেনেকৈ কৰে, কেনেকৈ ভিডিঅ' কৰে, মানে অলপ এনেই অলপ আইডিয়া আছে, সিমান নাই মানে এক্সপাৰ্টটো নহয় কেতিয়াও। তোমাৰ পৰা সহায় বিচাৰিছোঁ, সেইকাৰণে তোমাক মই লগ ধৰিলোঁ, কৈ আছোঁ। তো চাওঁ এতিয়া কি হয়। কিন্তু তোমাক এতিয়া কণ্টেণ্টটো এতিয়া ক'লোঁ ন, মই হঠাৎ ভাবিলোঁ কিন্তু দেই, হঠাৎ মানে ঘৰত মানে জাষ্ট ভাবিছোঁ আৰু তোমাক মই ফোন কৰিছোঁ তেতিয়া। তোমাক মই এতিয়া কৈছোঁ কথাটো যে আমি যাম। কিন্তু কথা এটা নহয়, ভিডিঅ' কি মিউটটো কাটিছা নি? নেকাটিবা হা, সেইবোৰ চব মানে উঠাই আনি পিনি মানে প্লাছ কৰিব লাগিব ভিডিঅ'ত। সময় হৈ গ'ল, বহুত টাইম হৈ গ'ল হা, এতিয়া বহুত টাইম হৈ গ'ল, দেৰি হৈছে। এতিয়া মানুহটোতো এতিয়া পূজা বতৰ হয়, মানুহবোৰে ধুমা এতিয়া, আৰু মানুহজনক মই কেনেকৈ এতিয়া মোক কওঁ যে কথাটো মানে দাদা এনেকৈ ইউটিউব চেনেল এটা খুলিছোঁ আৰু তো ইয়াত ভিডিঅ' এটা কৰিব বিচাৰোঁ, আপোনাক বহুত দিয়ক বুলি কেনেকৈ ক'ম? সেইটো এটা লাজ লাগিছে ন, সেইটো এটা চেলেঞ্জ হৈ গ'ল। সেইটো হয় কিন্তু কি বুলি ক'ম? গৈ চাওঁ কি হয়, কিন্তু তুমি কিন্তু চব কেপচাৰ কৰি থ'ব লাগিব। ঠিক আছে। Oh my god, oh my dog! Come on, ini. Mah kesam. Mood lagi, mood hole apa ini? Hah? Ahok lagi apa? Hello বন্ধু, কালি চালি ক'লে নহ'ব না। এটা ভিডিঅ' দিয়া হ'ল বুলি কয়, এটা ভিডিঅ' দিয়া হ'ল বুলি ক'লেও নহ'ব। হেল্ল' বন্ধুসকল, যিহেতু মই ইউটিউবৰ চেনেল খুলিলোঁ, চবেই কৰিছে, একো নাই, চব এডিটিং কৰি দিছোঁ। ছাগল নমবি ভিডিঅ' বনাই থাকোঁতে হেল্ল' বন্ধুসকল, যিহেতু মই ইউটিউব চেনেলটো খুলিলোঁৱেই, তো আজি যিহেতু পূজা বতৰ, তো ঘৰতে আছিলোঁ, তো ভাবিলোঁ পূজা চাব যাওঁৱেই যিহেতু, তেন্তে আজি কিবা এটা কণ্টেণ্ট এটা বনাওঁ, সেইটো ভাবি আহিলোঁ। তো এতিয়া একো প্লেনিং নাই কি লৈ ভিডিঅ'টো বনাম। ভাইটি এজনক মাতিলোঁ, লগত আহিছে এতিয়া, দেখিছে? মোক সঁচাকৈ অলপ য়ং লাগিছে দেই ইয়াত অলপ। হেল্ল' ফ্ৰেণ্ড, লগত গৈছোঁ এতিয়া, নাহৰকটীয়া গৈছোঁ আমি, যিহেতু মোৰ ঘৰ নাহৰকটীয়াতে হয়, কিন্তু গাঁৱলীয়া ল'ৰা, গাঁও এখনত থাকোঁ। তো কথাটো কি হ'ল, মাই গড, মানে ইমানে ফটো ক্লিক কৰিলোঁ, ফটো ওলাইছে, ভিডিঅ' ইমানে ট্ৰাই কৰিলোঁ, মানে ভাল এটা মানে ক্লিপ আনিব নোৱাৰিলোঁ, কাৰণ আমাৰ হৈছে কেমেৰাবোৰ অলপ সস্তা আৰু এক্সপিৰিয়েঞ্চ নাই। উইদাউট এক্সপিৰিয়েঞ্চটো নোৱাৰি ন একো এটা কাম কৰিবৰ কাৰণে। চ' এটা ধুনীয়া জেগা এডোখৰ পাইছোঁ ইয়াত, নিজান জেগা এডোখৰ। তো মানে কি, বহুত দিনৰ আগত মই মানে জেগাত হোটেল এখনত সোমাইছিলোঁ, হোটেল এখনত সোমাওঁতে তাত এটা চাকনা খাইছিলোঁ। চাকনা মানে সকলোৱে বুজি পাই নেপাবও পাৰে ন, মানে এটা সৰু সুৰা মানে ডিছ এটা খাইছিলোঁ। তো খাই বহুত ভাল লাগিলে, এটা ইউনিক লাগিলে। তো সেই বস্তুটোকে মানে আকৌ খাবৰ কাৰণে মন গ'ল আজি পূজা বতৰত।
একদম মনটো মানে ৰিং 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 কৰি থাকিলে মানে লুপ লাগি থাকিলে মানে বিশেষকৈ মোৰ মানে ওলাই যাবলৈ মন নাছিলে কিন্তু মানে সেই বস্তুটোৰ কথা মনত পৰি পিনে মানে এটা মানে মন এটা লৈ পিনি মানে মনটোৱে টানি নিলে মোক তো সেই বস্তুটো সোৱাদ ল'বৰ কাৰণে গৈছোঁ আৰু সেই সোৱাদটো কেনেকুৱা লাগিব মানে সেইটো আপোনালোককো দেখাবৰ কাৰণে মই ট্ৰাই কৰিম যিহেতু মোৰ প্ৰথম ভিডিঅ' হ'ব ন তো বহুত নাৰ্ভাছ ফিল কৰিছোঁ তো কৈছোঁ এতিয়া চেলেঞ্জ হিচাপে যাওঁ দাদাজনৰ ওচৰত তো দাদাজনে এতিয়া ভিডিঅ' বনাব কয় বা নকয় পাৰ্মিশ্যন দিয়ে বা নিদিয়ে কাৰণ চবৰ পাৰ্চনেল কথা ন তো কিন্তু মোৰ সেই ৰেচিপিটো খাই বহুত ভাল লাগিল যদি দিব পাৰে তেতিয়া বহুত ভাল লাগিব আপোনালোকে দেখাব পাৰে মানে এটা ইউনিক ৰেচিপি হয় তো সেইটো কাৰণে আমি গৈ আছোঁ এতিয়া এয়াই আৰু তো কি ক'ম এই গাড়ীখনে আমাক যাব দিছে ন মানে সি চেকিং কৰিব বিচাৰিছে কোনফালে ভাল কোনফালে বেয়া হয় নাই তো আমাক মানে টেষ্টিঙত আমাক কৰিছে মানে সেইটো কাৰণে মানুহে অলপ ওখ গাড়ী বলেৰ' হ'লেও ল'ব লাগে ৰাইট মোৰ বলেৰ'খনৰ সেইটোৱে প্লাছ পইণ্ট বেয়া ৰাস্তাত যাওঁ মতলব নাই যেনেকুৱা ৰাস্তাত যাওঁ মতলব নাই লেতেৰা পেতেৰা খেলিলেও মতলবেই নাই অ'কে সেইটো কাৰণে মই বলেৰ'খন প্ৰিফাৰ কৰোঁ তো এতিয়া কিছুমান মানুহ মই ৰাস্তাত এতিয়া শ্বুটিং কৰি আছোঁ তো কিছুমান মানুহ আহে চাই যায় তো বহুত লাজ লাগি কিবা কিবি কৰি বেলেগ ফালে চাই দিওঁ তো তেনেকুৱাই কথা এতিয়া বহুত ট্ৰাই কৰিছোঁ তো আপোনালোকৰ ফালৰ পৰা মই ছাপোৰ্ট পাম বুলি আশা কৰোঁ তেনেকুৱাই আৰু গাড়ী চলাই যাওঁতে এতিয়া ভিডিঅ' শ্বুটিং কৰি গৈছোঁ হয় কিন্তু আকৌ মনো কৰি যাব লগা হৈছে বেক চাইডে আৰু এনেকুৱা কৰাটো ভাল নহয় সেইটোৱে আৰু এতিয়া চাওঁচোন কি হয় এতিয়া আমি হোটেলখনৰ ওচৰত পাইছোঁহি এতিয়া মোৰ বুকুখন ধপ ধপ কৰিছে মানে কাৰণ মানে এতিয়া দাদাজনে এতিয়া আমাক ভিডিঅ'টো বনাব দিব নে নাই সেইটো এটা ডাঙৰ কুৱেশ্যন হৈ আছে এতিয়া মোৰ চেলেঞ্জ হিচাপে ল'ব লগা হৈছে এতিয়া মই এতিয়া যিমান ওচৰত পাইছোঁ সিমান ধপ ধপ কৰি আছে ৰিয়েল ফিলিংখিনিৰ কথা কৈছোঁ ইয়াত ন' এডিট ন' হেৰি কৰিছোঁ ন' মানে অভাৰ মানে এক্সপ্ৰেশ্যন দিছোঁ যিহেতু মই ৰিয়েল ফিলিঙৰ কথা কৈ আছোঁ তো চাওঁচোন এতিয়া কি হয় কাৰণ যিহেতু আমিতো ইউটিউবাৰটো এতিয়া ইউটিউবাৰ ৱাইটো হোৱা নাই আৰু সেনেকুৱা এটা লাচাৰ এটা ইউটিউবাৰনো কেনেকৈনো ভিডিঅ' এটা বনাব দিব হয় নাই সেইটোৱে চেলেঞ্জ হৈছে এতিয়া আমি পাইছোঁ এই নগাঁও তিনিআলি এখন দেখাই দিছোঁ এইটো নগাঁও তিনিআলিটো সেই ৰাস্তাটো পাইছোঁ অলপ শ্বৰ্টকাটিং ৰাস্তাটো সেই দাদাজনৰ হোটেলখন তাতে আছে ওচৰতে আছে বহুত নাৰ্ভাছ ফিল কৰিছোঁ দেখা যাওক কি হয় তো আমি এতিয়া পাই গ'লো সেই নগাঁও তিনিআলি আৰু ইয়াত যোনটা মাল পাই গ'লোঁ আমি তো পুৰা মজা হ'বলৈ গৈ আছে ধুনীয়াকৈ ব্লগ এটা বনাই দিব পাৰিম এই মজা ধুনীয়াকৈ ধুনীয়া ন দাদা সুধিছোঁ আৰু অঁ ঠিক আছে দেই আমি আছোঁ এইটো ধৰিব নেকি এতিয়া ধৰিব চেপিবই ন এইটো মজা লাগিল এনেকৈ ধৰিব লাগে
উচপা উঠা নহ'লে পোৱালি পোৱালি লাগিব বাকী তেনেকৈ উঠা মজা লাগিব ন মজা পূজা বতৰত আজি ককৰা খাম হয় নেকি এটা ভাত খালে ভাত খালোঁ কেনেকুৱা যোনটা ফিলিং সঁচাকৈ দে মানে অলপ কৈ থাকিলে কৰিলে ভয়টো আঁতৰে কিন্তু ন মোৰো প্ৰথমতে তেনেকুৱাই লাগিছিল কৈ গৈ থাকিলে ভয়টো এতিয়া অলপ আঁতৰিলে আৰু ভাইটি ককৰা খাইছা নাই তুমি কেনেকুৱা লাগে কেনেকৈ খোৱা তুমি মনত পৰিলে খুৱাইছে আপোনাক চেপি নিদিলেই হ'ল আৰু এইকেইটা ছিঙি লৈছোঁ নে সেইকেইটা ছিঙি ল'ব লাগিব এইকেইটা এতিয়া বনাব এক্সপিৰিয়েঞ্চ সকলোৰে নাথাকে ন এতিয়া এইকেইটা পেলাই দিম এইখিনি চব খোৱা বস্তু আৰু দাখিনি পেলাই দিছোঁ দাগ খাবটো কি খাব এইখিনি তেলখিনি আমাৰ ককা খালে এটা স্বাস্থ্যৰ কাৰণে কেনেকুৱা মানে কি হয় মানে জানে নেকি কুকুৰাটো নাই মানে সেইটো কথা নাই নাজানো নাজানে ন এইটো ক'ৰ হয় বিলৰ নে এইটো এই হেৰি আকৌ কিনি আনিছে হেৰি ডিগবৈ ডিগবৈ কিহৰ বজাৰ পৰা ন ভাঙি ল'লে আৰু পাৰিম আৰু নহ'লে নোৱাৰোঁ নহয় হাতত জমটোত মইহে হৈছোঁ গোলাগতে পৰা বাইদেউ চাব লাগে এইটো পিছল হৈ গৈছে তো ককৰা বনি আছে আৰু আমি এতিয়া অলপ ৱেইট কৰি লৈছোঁ আৰু ইয়াত বহি লওঁ আৰু এটা মানে আৰু পূৰা দিম আৰু আজি মুখখন দাবা অকল সেইখিনি দেখাই থাকা এই ভাইটিটো দেখাব বাৰু এখন তুমিয়ে কৈ থাকা একো নহয় মানে পাব্লিকে বুজি পালে হৈ গ'ল তুমি কৈ থাকা একো নাই তোমাৰ মতে কৈ থাকা একো নাই অলপ ওচৰতে গৈ লওঁ মানুহ পাব্লিকক নুঠাব কাটিছে কেনেকৈ কেনে দেখা থাকা বেলেগ আৰু বেলেগ স্নেপ নুঠাব হা আমাৰ বহুত দুখৰ দিন চলি আছে মোবাইলত বেছি চাৰ্জো নাই তো অলপহে তুলিব পাৰিছোঁ দাদা ককাখিনি ক'ৰপৰা আনিছে ডিগবৈৰ পৰা ন কি ক'বা এইটো নদীত পোৱা নে পথাৰত পোৱা নে কি কি মানে কি পথাৰ ক'বা ন তো বিশেষকৈ ক'ব নি ককা খালে কেনেকুৱা কি লাভ হয় দেহত কি শক্তি পায় নেজানে ন কিন্তু সেইদিনাখন আহি পিনে ৰাতি আহি খাইছিলোহি ন দাদা কেইজনৰ লগত বহুত ভাল লাগিলে সেইকাৰণে আহিছোঁ আৰু পৰ্ক